বাইকৰ পৰা সৰি পৰিল যুৱতী, আনৰ ক্ষতি কৰিবলৈ গৈ পৰিল বাগৰি। মন কৰক দৃশ্যটোলৈ, দুয়োখন বাইক প্ৰায় সমানেই আগবাঢ়ি আছে। এখন বাইকৰ পিছচিটত বহি থকা যুৱতীয়ে আনজন বাইক আৰোহীক লাত মাৰি পেলোৱাৰ চেষ্টা কৰে। ভিডিঅ'টোত দেখা গৈছে লাত ঠিকেই মাৰে, কিন্তু ক্ষতি হ'ল নিজৰেই। ভিডিঅ'টো সামাজিক মাধ্যমত বিয়পি পৰাৰ লগে লগেই একাংশই কেপশ্যনত লিখিছে কৰ্মৰ ফল, কোনোবাই লিখিছে আনৰ বেয়া কৰিবলৈ গৈ ফল পালে যুৱতীয়ে, আন এজনে আকৌ লিখিছে ঈশ্বৰে এনেদৰে ন্যায় কৰি যাওক। এক প্ৰবাদ আছেই নহয়, আনলৈ হুল পুতি নিজেই মৰে ফুটি। নিউজ ডেস্ক, টাইম 8।